নতুন এক ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আমাৰ উদ্দেশ্য স্বাৱলম্বী অসম পুখুৰীত একেলগে হাঁহ আৰু মাছ পালন আমাৰ আচুককাৰ দিনৰ পৰা চলি আহিছে এনে পদ্ধতিক সমন্বিত হাঁহ আৰু মাছ পালন বুলি কোৱা হয় এনে পুখুৰীত হাঁহৰ মল আৰু হাঁহৰ অতিৰিক্ত খাদ্য পৰি মাছ কম দিনতে অধিক ডাঙৰ হয় লগতে পুখুৰীৰ পানী হাঁহে খেলি মাছক অতিৰিক্ত অক্সিজেন যোগান ধৰে ভিডিঅ'টিত দেখাৰ দৰে হাঁহ পালনৰ বাবে পুখুৰীৰ ওপৰত এটি হাঁহৰ গঁড়াল বনাওক হাঁহৰ মলত নাইট্রজেন আৰু ফচফৰাছ থাকে বৰ্তমানে বিতৰ্ক হৈ থকা ৰাসায়নিক সাৰৰ পৰিৱৰ্তে পুখুৰীত হাঁহ পুহি কৃত্ৰিম সাৰৰ যোগান ধৰিব পাৰে ফলত ৰাসায়নিক সাৰৰ কোনো প্ৰয়োজনেই নহ'ব আনহাতে পুখুৰীত থকা কীট পতংগ অলাগতিয়াল ঘাঁহ বন হাঁহে খাই হাঁহ আৰু মাছৰ খাদ্য শৃংখল অটুট ৰাখিব মৎস্য উৎপাদনৰ লগত হাঁহৰ কণী আৰু মাংসৰ উৎপাদন মন কৰিবলগীয়া অধিক লাভ পাবলৈ হাঁহৰ জাত নিৰ্বাচন সঠিক হোৱাটো খুবেই দৰকাৰ হাঁহৰ জাত যেনে খাকী কেম্পেল হোৱাইট বেকিং চাৰা চেম্বেলী অন্যতম আকৌ কৈছোঁ আমাৰ উদ্দেশ্য স্বাৱলম্বী অসম ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব লগতে নতুনকৈ যদি চাইছে পে'জটো ফ'ল' কৰি দিব আকৌ নতুন এক ভিডিঅ' লৈ আহিম ধন্যবাদ